মেঘ রাশি সামগ্রিকভাবে দিনটো আপোনাৰ বাবে আনন্দদায়ক নহব পৰিয়াল আপোনাৰ সংসাৰ সন্তান অথবা পৰিয়ালৰ আন কোনো সদস্য সম্বন্ধীয় সমস্যাৰ সৃষ্টি হ'ব পাৰে বিত্ত ভূমি সম্পত্তি অথবা আৰ্থিক বিষয়ক কোনো চাপ আহি পৰিব পাৰে শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে কোনো ভুল বুজাবুজি হ'ব পাৰে স্বাস্থ্য স্বাস্থ্য আকাকাৰ অনুসৰি নাথাকিব পাৰে বৃত্তি আপোনাৰ কৰ্মস্থান সম্বন্ধীয় কোনো চাপ আহি পৰিব পাৰে ব্যৱসায়ীসকলৰ তেওঁলোকৰ লেনদেনত লোকচান হ'ব পাৰে বিষ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে চাপপূৰ্ণ হ'ব পৰিয়াল আপোনাৰ মাতৃ সন্তান অথবা পৰিয়ালৰ আন কোনো সদস্য সম্বন্ধীয় উদ্বেগৰ সৃষ্টি হ'ব পাৰে বিত্ত আপোনাৰ বিত্তীয় বিষয়ত কোনো চাপ আহি পৰিব পাৰে তথা আৰ্থিক লোকচানৰ সম্ভাৱনা থাকিব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে প্ৰেম ই প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এক চাপপূৰ্ণ দিন হ'ব স্বাস্থ্য আপুনি স্বাস্থ্য সম্পৰ্কে কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে বৃত্তি পেচাদাৰী তথা ব্যৱসায়ীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব পাৰে বিশেষ মৃগহীৰাৰ তুলনাত কৃতিকা আৰু ৰোহিণী নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব মিথুন ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট আনন্দদায়ক হ'ব পৰিয়াল আপুনি আপোনাৰ সন্তান ভাতৃ ভগ্নী অথবা নিকট তথা প্ৰিয়জনৰ বাবে সুখী অনুভৱ কৰিব আপুনি কোনো চমু যাত্ৰাৰ দ্বাৰা লাভৱান হ'ব বিত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা অনুকূল দিন হ'ব স্বাস্থ্য আপোনাৰ স্বাস্থ্য অটুট থাকিব বৃত্তি পেচাদাৰীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰশংসাৰ পাত্ৰ হ'ব ব্যৱসায়ত কোনো নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব বিশেষ দিনটো মৃগহীৰা আৰু পূৰ্ণবস্তু নক্ষত্ৰতকৈ আদ্ৰা নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব কৰ্কট ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সিমান আনন্দদায়ক নহ'ব পৰিয়াল মাতৃ অথবা পৰিয়ালৰ আন কোনো সদস্য সম্পৰ্কীয় সমস্যাৰ বাবে আপোনাৰ মনত উদ্বেগৰ সৃষ্টি হ'ব পাৰে বিত্ত আপুনি আপোনাৰ বিত্তীয় বিষয়ত কোনো বিবাদৰ সন্মুখীন হ'ব লাগিব পাৰে আৰু লোকচানৰ সন্মুখীন হ'ব পাৰে শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন নহ'ব স্বাস্থ্য আপুনি স্বাস্থ্য সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে বৃত্তি পেচাদাৰী আৰু ব্যৱসায়ীসকলে নিজ নিজ কৰ্মক্ষেত্ৰত সংঘৰ্ষ কৰিব লাগিব পাৰে বিশেষ পক্ষ নক্ষত্ৰৰ লোকসকলৰ বাবে পূৰ্ণ বস্তু আৰু অশ্লেষাৰ তুলনাত নেতিবাচক প্ৰভাৱ কম হ'ব সিংহ ৰাশি সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি উৎকৃষ্ট হ'ব পৰিয়াল গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ লাভ ভোগ কৰিবলৈ সক্ষম হ'ব বিত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি কিছু অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল ফল দেখুৱাব পাৰিব প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব স্বাস্থ্য আপোনাৰ স্বাস্থ্যজনিত সমস্যা নাথাকিব বৃত্তি আপোনাৰ পেচাদাৰীসকলৰ স্থিতি বৃদ্ধি পাব ব্যৱসায়ীসকলৰ ব্যৱসায় সম্প্ৰসাৰণ হোৱাৰ লগতে নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব কন্যা ৰাশি সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক অশুভ দিন হ'ব পৰিয়াল পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে বৃত্ত আপোনাৰ বৃত্তীয় বিষয়ত কিছু সমস্যাই দেখা দিব পাৰে ব্যৱসায়িক লেনদেনত আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা থাকিব শিক্ষা শিক্ষাৰ্থীসকলে আশাকাৰ অনুসৰি ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব প্ৰেম আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু ভুল বুজাবুজি হ'ব পাৰে স্বাস্থ্য আপোনাৰ স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে বৃত্তি পেচাদাৰী আৰু ব্যৱসায়ীসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব বিশেষ উত্তৰ ফাল্গুনী আৰু হস্ত নক্ষত্ৰৰ লোকসকলৰ বাবে চিতা তুলনাত নেতিবাচক প্ৰভাৱ কম হ'ব তুলা ৰাশি সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এটা উৎকৃষ্ট দিন হ'ব পৰিয়াল গোটেই দিনটোৱেই পাৰিবাৰিক সুখ ভোগ কৰিবলৈ সক্ষম হ'ব সংসাৰ তথা সন্তান সুখ লাভ কৰিব বৃত্ত আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল ফল দেখুৱাব পাৰিব প্ৰেম প্ৰেমিক প্ৰেমিকাসকলে সম্পূৰ্ণৰূপে এটা আনন্দদায়ক দিন অতিবাহিত কৰিবলৈ সক্ষম হ'ব স্বাস্থ্য শাৰীৰিক সুস্থতা অটুট থাকিব বৃত্তি আপোনাৰ পেচাদাৰী সাফল্যতা বৃদ্ধি পাব ব্যৱসায়ীসকলৰ বাবে ই এটা ভাল দিনৰূপে গণ্য হ'ব বিশেষ দিনটো চিত্ৰ আৰু বিশাখা নক্ষত্ৰতকৈ স্বাতি নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব বৃশ্চিক ৰাশি সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক উৎকৃষ্ট দিন হ'ব পৰিয়াল পাৰিবাৰিক দিশত গোটেই দিনটোৱে সুখত অতিবাহিত হ'ব মাতৃ আৰু সংসাৰ সম্বন্ধীয় সুখ লাভ কৰিব বৃত্ত উপাৰ্জন বৃদ্ধি পাব তথা অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব শিক্ষা শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব প্ৰেম প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা অতি মনোৰম দিনৰূপে গণ্য হ'ব স্বাস্থ্য শাৰীৰিক সুস্থতা অব্যাহত থাকিব বৃত্তি আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব ব্যৱসায়ত কোনো নতুন চুক্তি অথবা সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব বিশেষ বিশাখা আৰু জ্যেষ্ঠ নক্ষত্ৰতকৈ অনুৰাধা নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব
ধনুরাশি, সামগ্রিকভাবে দিনটো আপনার বাবে বড় শুভ নহব। পরিয়াল, আপনি আপনার পরিয়ালের কোনো ব্যক্তি সম্বন্ধীয় কোনো সমস্যার সম্মুখীন হব লাগিব পারে। ভ্রমণকালত আপনি সমস্যার সম্মুখীন হব পারে। বিত্ত, বিত্তীয় বিষয়ে কোনো বাধা তথা অপ্রত্যাশিত সমস্যা আহি পড়ার সম্ভাবনা থাকিব। শিক্ষা, শিক্ষার্থীসকলে আশা করা অনুসারে প্রদর্শন করব নোৱাৰিব পাৰে। প্রেম, আপনার প্রেম জীবন সম্বন্ধীয় কোনো সমস্যা আহি পড়ার সম্ভাবনা থাকিব। স্বাস্থ্য, স্বাস্থ্য আশা করা অনুসারে না থাকিব পাৰে। বৃত্তি, আপনার চাকরি সম্বন্ধীয় কোনো চাপ আহি পড়িব পাৰে তথা ব্যবসায়ীসকলে তেওঁলোকৰ লেনদেন সমস্যার সম্মুখীন হব লগা হব পাৰে। মকর রাশি, সামগ্রিকভাবে দিনটো আপনার বাবে চাপপূর্ণ হব। পরিয়াল, আপনি সন্তান অথবা পরিয়ালের আন কোনো সদস্য সম্বন্ধীয় সমস্যার সম্মুখীন হব লাগিব পাৰে। বিত্ত, আপনার আর্থিক বিষয়ত কোনো সমস্যা আহি পড়িব পাৰে। শিক্ষা, শিক্ষার্থীসকলে তেওঁলোকৰ সামর্থ্য অনুসারে প্রদর্শন করব নোৱাৰিব পাৰে। প্রেম, এই প্রেমিক প্রেমিকাসকলের বাবে এক চাপপূর্ণ দিন হব। স্বাস্থ্য, আপনি স্বাস্থ্য সম্পর্কে কোনো সমস্যার সম্মুখীন হব লাগিব পাৰে। বৃত্তি, আপনি আপনার পেশাদার জীবনত কোনো অপ্রীতিকর ঘটনার সম্মুখীন হব লাগিব পাৰে। ব্যবসায়ীসকলে তেওঁলোকৰ লেনদেনত সতর্ক হওয়ার প্রয়োজন থাকিব। বিশেষ ধনিষ্ঠর তুলনাত উত্তর আশা আর শ্রবণ নক্ষত্রের লোকসকলে নেতিবাচকতার প্রভাব কমকৈ অনুভব করব। কুম্ভ রাশি, সামগ্রিকভাবে এইটো আপনার বাবে একটা উৎকৃষ্ট দিন হব। পরিয়াল, গোটেই দিনটোয় পারিবারিক সুখ ভোগ করবলৈ সক্ষম হব। পিতৃ মাতৃ তথা সংসার সম্বন্ধীয় সুখ লাভ করব। বৃত্ত, আপনার উপার্জন বৃদ্ধি পাব তথা অতিরিক্ত মুনাফা অর্জন করবলৈ সক্ষম হব। শিক্ষা, শিক্ষার্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল করব পাৰিব। প্রেম, প্রেমিক প্রেমিকাসকলে সম্পূর্ণরূপে একটা আনন্দদায়ক দিন অতিবাহিত করবলৈ সক্ষম হব। স্বাস্থ্য, শারীরিক সুস্থতা অটুট থাকিব। বৃত্তি, আপনার পেশাদারী সফলতা বৃদ্ধি পাব। ব্যবসায়ীসকলের বাবে ই একটা ভাল দিন রূপে গণ্য হব। বিশেষ টুকা, ধনিষ্ঠ আর পূর্ব ভাদ্রপদ নক্ষত্রতকৈ শতবিখা নক্ষত্রের লোকসকলের বাবে দিনটো অধিক অনুকূল হব। মীন রাশি, সামগ্রিকভাবে ই আপনার বাবে এক উৎকৃষ্ট দিন হব। পরিয়াল, গোটেই দিনজুড়িয়ে পারিবারিক সুখ ভোগ করবলে সক্ষম হব। ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ করব। বিত্ত, উপার্জন বৃদ্ধি পাব তথা অতিরিক্ত মুনাফা অর্জন করবলে সক্ষম হব। শিক্ষা, শিক্ষার্থীসকলে প্রত্যক্ষ অনুসারে প্রদর্শন করবলে সক্ষম হব। প্রেম, প্রেমিক প্রেমিকাসকলের বাবে ই একটা অতি আনন্দদায়ক দিন রূপে গণ্য হব। স্বাস্থ্য, শারীরিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, আপনার পেশাদারী স্থিতি বৃদ্ধি পাব। ব্যবসায়ত কোনো নতুন চুক্তি অথবা সম্প্রসারণ হওয়ার সম্ভাবনা থাকিব। বিশেষ পূর্ব ভাদ্রপদ আর রেবতী নক্ষত্রতকৈ উত্তর ভাদ্রপদ নক্ষত্রের লোকসকলের বাবে দিনটো অধিক অনুকূল হব।